চিয়াঙৰ কাজলগাঁৱত সদৌ অসম মিড ডে মিল ফুজন কৰ্মচাৰী ইউনিয়নৰ উত্থান প্ৰতিবাদ চিয়াং জিলা সমিতিৰ প্ৰতিবাদ অবিহনে দৰমহা নিদিয়ে চৰকাৰে অভিযোগ ৰদ্ধন কৰ্মচাৰী সন্থাৰ মিড ডে মিল ফুজন সেইসকল কৰ্মচাৰীয়ে দীৰ্ঘদিনৰ পৰা ৰাজ্য চৰকাৰক বিভিন্ন দাবী জনাই অহা স্বত্তেও কোনো দাবী মানি লোৱা নাই বুলি খুব পজাৰে দাবীসমূহ হ'ল মিড ডে মিল ফুজন আঁচনি অক্ষয় পাত্ৰক গজোৱাৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰিব লাগে মাননীৰ সলনি মজুৰি দিয়ক মজুৰি দিব নোৱাৰিলে মাহে মাননী 10,000 টকা বাজেট প্ৰস্তাৱ সংযোগ কৰক বছৰে 12 মাহৰ বাবে মাননী দিয়ক প্ৰতি মাহে মাননী দিয়াৰ ব্যৱস্থা কৰক বিদ্যালয় একত্ৰিত কৰাৰ ফলত কাম কৰা ৰন্ধন কৰ্মীক এককালীন 3,00,000 টকা দিয়ক আনহাতে পেঞ্চন চিকিৎসা সাহায্য বীমাকে ধৰি সামাজিক সুৰক্ষাৰ ব্যৱস্থা কৰক আদি দাবীৰে এই প্ৰতিবাদ উত্থাপন কৰি ৰাখে আজিৰ প্ৰতিবাদ কাৰ্যসূচীত 5 শতাধিক ৰন্ধন কৰ্মী উপস্থিত হয় বিজেপি চৰকাৰ হাই হাই সময়মতে মাননী প্ৰদান ৰন্ধন কৰ্মীৰ কাম এন জি অ'ক গতাই দিয়া বন্ধ আদি শ্লোগানেৰে পৰিৱেশ উত্থাপন কৰি তোলে আপোনালোকে প্ৰতিবাদ কৰিব লগা হৈছে আজি আমি প্ৰতিবাদ কৰিব লগা হৈছে বহুদিন আগতে আমি প্ৰতিবাদ কৰিছিলোঁ যে আমি যিখিনি আমি বহুত আগতে জনাইছোঁ চৰকাৰক জনাইছোঁ নিউজৰ জৰিয়তেও আমি জনাই দিছোঁ কিন্তু আমি শিক্ষামন্ত্ৰীয়ে বিত্তমন্ত্ৰীয়ে আমাৰ কাম আমাৰ কথাখিনি ইহঁতে কাণসাৰা নাই আৰু আমাৰ প্ৰতিশ্ৰুতিখন একো মানি লোৱা নাই কাৰণ আমি চৰকাৰৰ ওচৰত আবেদন বিবেদন কৰাৰ পিছতো আমাক যিটো আমাক দৰমহা দিয়ে সেই দৰমহাখিনি আমাক 12 মাহৰ দৰমহাখিনি নিদিয়ে আৰু আমি ধৰ্ণা কৰিলেহে আমাক পইচাখিনি ওলাই দিয়ে আৰু ধৰ্ণা নকৰিলে আমাক পইচাখিনি নিদিয়ে আজি আমাৰ এই 4 মাহ হ'ল এতিয়ালৈকে আমাক দৰমহাখিনি যিখিনি পইচা যদি আমাক 1,000 দিয়ে পিছত আৰু আমাৰ 16 চনত যিটো 500 টকা বঢ়াইছে যদি 1,000 টকাটো দিয়ে 500 টকাটো ইয়াতে কৰ্তন কৰে আৰু যদি 500 টকাটো যেতিয়া আমি আন্দোলন কৰাৰ পিছত 500 টকাটো যদি ওলাই দিয়ে আমাক 1,000 টকাটো দিয়াতে আমাক কলম কৰি দিয়ে আৰু কি কি দাবী আছে আপোনালোকৰ তথাপি আমি আমাৰ আজি আমি আন্দোলন কৰিব আহিছোঁ যে আমাৰ যে 18 বছৰ পৰা আমি কাম কৰি আছোঁ এই কামখিনি আমাৰ শিক্ষামন্ত্ৰীয়ে বিত্তমন্ত্ৰীয়ে আমাৰ কামখিনি এন জি অ'ক দিছিল একবাৰ তাৰপিছত আমি আন্দোলনৰ বলত আৰু আমি ঘূৰাই লৈ আহিছোঁ তাৰপিছত এতিয়া আৰু গুণোৎসৱত আমাৰ বিত্তমন্ত্ৰীয়ে আৰু এই গুণোৎসৱত যাই ইহঁতে আৰু উল্লেখ কৰিছে যে এই কামখিনি আমি অক্ষয় পাত্ৰৰ হাতত দিব এন জি অ'ৰ হাতত দিব যে ৰান্ধনীবিলাকে ঠিকে থাকিব ইহঁতক বনাব নালাগে খালি ভগাই দিব লাগিব ইহঁতে চাফ চিকুণ কৰিব লাগিব সেইখিনিহে কৈছে কিন্তু আমি আমাৰ নিজৰ কাম আমি 18 বছৰৰ পৰা কৰি থকাৰ অৱস্থাতো আমি প্ৰাপ্য মজুৰি আমি আদায় পোৱা নাই আৰু যদি এন জি অ'বিলাকে বনাই পেলাই আমাক যদি ৰান্ধনীবিলাকক ৰাখে আজি ৰাখিব কালি ভাবিব দুটা ৰান্ধনী নালাগে এটা ৰান্ধনী হ'লে হৈ যাব তাৰপিছত লাহে লাহে আমাক ৰান্ধনীবিলাকে খেদি দিয়াৰ পিছত ব্যৱস্থা কৰি দিব সেইকাৰণে যাতে ৰন্ধন কৰ্মচাৰীৰ কাম যাতে ৰন্ধন কৰ্মচাৰীৰ হাতত থাকে যাতে আৰু এন জি অ'ৰ হাতত বা ঠিকাদাৰৰ হাতত অক্ষয় পাত্ৰৰ হাতত যাতে গোটোৱাই নিদিয়ে সেই দাবী লৈ আমি আজি আন্দোলন কৰিছোঁ দেখা গৈছে আপোনালোকে বাৰে বাৰে আন্দোলন কৰিছে কোনো ধৰণৰ মানে সিদ্ধান্ত এটা এতিয়া মিল হোৱা নাই সেই সন্দৰ্ভত এতিয়া কি ধৰণৰ কাৰ্যসূচী বাৰ বাৰ আমি আন্দোলন কৰি আছোঁ কিন্তু আমাৰ কাৰণে একো মাত মাতা নাই আমাৰ কাৰণে যোৱা যিটো বাজেট চলিল বাজেট পাছ কৰি দিলে কিন্তু আমাৰ কাৰণে ৰন্ধন কৰ্মচাৰীৰ কাৰণে এটা বাজেটত এটা উল্লেখো কৰা নাই আমাৰ কথাখিনি বাজেটত ৰখা নাই আমাৰ কোনো দৰমহা বা আমাক চৰকাৰী কৰ্মচাৰী হিচাপে যে আমাক গণ্য কৰিব সেইটো আমাৰ বাজেটত কোনো হাত দিয়া নাই সেইকাৰণে আজি আমি ওলাব লগা আছে যে অহা যিখন বাজেট আছে সেই বাজেটত যাতে আমাৰ ৰন্ধন কৰ্মচাৰীৰ কথাখিনি যাতে উল্লেখ কৰে আৰু আমাক যাতে নিয়মীয়াকৈ আমাক যাতে পইচাখিনি দিয়ে মাহৰ পইচাখিনি মাহে মাহে দিয়ে আৰু আমাক 12 মাহৰ যাতে পইচা দিয়ে তাৰপিছত আমাৰ চৰকাৰী কৰ্মচাৰী হিচাপত আমাৰ যাতে চিকিৎসা সাহাৰ্যৰ ব্যৱস্থা কৰে যাতে যুঁজুৰ কৰি কাপোৰৰ ব্যৱস্থা কৰে বেলেগ
বেলেগ রাজ্যত এনে ধরনের 7000 টাকা দরমহা দি আছে, কাপড়ের ব্যবস্থা করেছে, চিকিৎসার ব্যবস্থা করেছে। আমার আন্দোলন গিলা যদি এই জুইত কাম করার অবস্থা যদি কিবা একটা অঘটন হয়ে যায়, আমার সরকারে আমার কোনো দায় দাবি কোনো আমার সাহায্য দিয়া নাই। এই কারণে যাতে আজি মিডিয়ার জরিয়াতে এই ধর্ণা কার্যসূচীর জরিয়াতে যাতে আমাক যাতে চিকিৎসা সাহায্য আৰু আমাক যাতে আমার রান্ধনীবিলাকক যাতে দরমহা বরাই দিয়ে আমাক যাতে আমাক রান্ধনীবিলাকক সুখী করে। আর আমার এটা হল অরুণোদয় একটা আসনি, একটা আসনির ফান্ড হিতাধিকারী হিসাবে আমাক রান্ধনীবিলাকক দিয়েছে, কিন্তু আমি হিতাধিকারী নহয়। আমাক এই পয়সাখিনি আমাক দরমহার লগত মিলাই আমাক দরমহা সিস্টেম দিয়ক, কিন্তু আমাক হিতাধিকারী কিয় দিছে? আর হে আসনির পয়সাখিনি খালি এখন মহিলা মানুষের কারণে, কিন্তু আমার রান্ধনির মাজত আমার মতা মানুষ আছে, মতা মানুষগুলাকে এই এই অরুণোদয় পয়সাখিনি পাব না নাপাব সেটা আমি চিন্তা ভাবনা করি আছে। যেহেতু আমি আজি ইমান বছরে রন্ধন কর্মচারীর লগত জড়িত হয়ে আছো, গতিকে আমার সামান্য মাননীয় এটা দি আছে, গতিকে সরকারক অনুরোধ করেছো মাননীয় মুখ্যমন্ত্রী, মাননীয় শিক্ষামন্ত্রী, যেহেতু রন্ধন কর্মচারী একেবারে দুখিয়া পরিয়ালর, গতিকে আমাক যিখিনি আমার কষ্ট সেই পরিমাণের মাননী আমাক দিয়া নাই, গতিকে আমাক মাননীখিনি বৃদ্ধি করে দিব লাগে আর মাহে মাহে মাননী আদায় দিব লাগে, মাননী বৃদ্ধি করব আর আমাক সরকারি চাকরি হিসাবে স্বীকৃতি দিব লাগে আর ন্যূনতম মজুরি আমাক প্রদান করিব লাগে, দুখিয়া মহিলাখিনির উপর যাতে এনেকৈ আমাক অত্যাচার নকরে। যেহেতু অরুণোদয় আসনি এটা ঘরের গৃহিণী, এজন ঘরের গৃহিণীয়ে পায়, গতি এটা রন্ধন কর্মচারী সরকারি স্কুলত বিদ্যালয়ত কাম করা মহিলাখিনিয়ে এইখিনির পৰা বঞ্চিত আছো, গতি এইখিনি আমাক বর্তমান আপনার কিমান মানন কিমান টাকা মাননি পাই আছে বর্তমানে? বর্তমান আমাক 1000 টাকা দি আছে, 500 টাকা তো বাকি রাখি আছে, সেইখিনিও দিব লাগে। 1000 টাকা দি আপনার পরিয়াল চলে জানো? 1000 টাকা আমার পরিয়াল নচলে, যেহেতু আমার সরকারে যেহেতু বস্তুর দাম বৃদ্ধি করে আছে, সকল বস্তুর দাম বৃদ্ধি, আমার 1000 টাকা আমার যিখিনি আমার স্কুল রান্ধা বড়া কাপড় কানি লেতেরা হয় সেইখিনি আমার কাপড় কানি ধুয়াতে যায়, লড়া ছোৱালীৰ খাদ্য আমার এইখিনি নচলে, গতিকে মাননীয় মুখ্যমন্ত্রী আমাক এই দুখিয়া মহিলাখিনি যাতে চকু মেলি চায়, দুখিয়া মহিলার উপর যাতে অত্যাচারখিনি বন্ধ করে, আর আমার সরকারি কর্মচারী যেহেতু সদায় আমি বিদ্যালয়ত কাম করব লাগে, আমার কষ্টর ফল যাতে যিখিনি আমার কষ্ট হয় সেইখিনি অতি সোনকালে যাতে আমাক আরোগ্য দিয়ে যাতে এইখিনিয়ে কব লাগে।